জাগ্রত প্রহরী মোৰ লহরে লহরে প্রতি প্রহরে প্রহরে পূর্ব দেশৰ মহিমা গাই যুগ যুগ ধৰি বহনীমান মই লোহিতময় অসমীয়া জনজীৱনৰ বুকুৰ ধমনী মোৰ ঋতময় মোৰ বহল বুকুতে লুকাই আছে অসম লোকৰ অনেক কাহিনী কালিকা পুৰাণে সোঁৱৰাই কামৰূপৰ প্ৰথম ৰজা মহিৰংগ দানৱৰ কাহিনী বীৰ বীৰাংগনাৰ দেশ প্ৰেমৰ কাহিনী নানা জাতি উপজাতিৰ জীয়াৰ কাহিনী মহামহাপুৰুষৰ মহামিলনৰ কাহিনী তাৰে কিছু কথা আজি মুকলি কৰিছো মুকলি কৰিলো মই মহাভাৰতৰ এটি বিশেষ অধ্যায় এটি সোণোৱালী অধ্যায় দেখা পাওঁ নৰকৰ কথা বীৰ ভগদত্তৰ কথা নৰকাসুৰ বিদেশৰ ৰজা জনকৰ তুলনীয়া পুত্ৰ বৈষ্ণৱ বীৰ পুৰুষ কিৰাত বংশীয় শেষ ৰজাজনক যুদ্ধত বধ কৰি নৰকাসুৰ প্ৰাগজ্যোতিষৰ ৰাজপাটত বহে নৰকাসুৰ পাহাৰ নৰকাসুৰ গাঁও আৰু নীলাচল পাহাৰৰ নামনিৰ পৰা ওপৰৰ কামাখ্যা দেৱীৰ মন্দিৰলৈ কুকুৰা কটা চকী নাইবা মেখেলা উজোৱা বাটে ৰজা নৰকৰ অন্যতম সাক্ষী শোণিতপুৰৰ ৰজা বানাসুৰ বিদৰ্ভৰ ৰজা ভীষ্ম নৰকাসুৰত সমসাময়িক পৰাক্ৰমী ৰজা আছিল এই তিনিগৰাকী ৰজাৰ শ্ৰীকৃষ্ণৰ সৈতে একোটা স্মৰণীয় আখ্যান আছে সঁচাকৈয়ে আজি মোৰ জীৱন সাৰ্থক সঁচাকৈয়ে আজিৰ এই ৰণাংগনত শ্ৰীকৃষ্ণ মোৰ বিপক্ষ ইয়াত গৈ গৌৰৱৰ কথা আৰু কি হ'ব পাৰে মোৰ প্ৰাণাধিক প্ৰিয় প্ৰাগজ্যোতিষ এই মহাৰণত যদি মোৰ জয় হয় তুমি ধন্য হবা আৰু যদি মই বীৰ গতি লাভ কৰো তেন্তে তুমি গৰিয়সী হবা হে মোৰ প্ৰাগজ্যোতিষ হে মোৰ প্ৰাগজ্যোতিষ স্বৰ্গাদপি গৰিয়সী প্ৰাগজ্যোতিষ শ্ৰীকৃষ্ণই নৰপুত্ৰ ভগদত্ত প্ৰাগজ্যোতিষপুৰৰ ৰাজপাটত বহুৱালে এইগৰাকী অপ্ৰতিদ্বন্দ্বী বীৰ ভগদত্তই বিশাল সৈন্যবাহিনী লৈ নিজে সুপ্ৰতীক্ষণে হাতীত আৰোহণ কৰি কুৰুক্ষেত্ৰৰ কৌৰৱ পক্ষলৈ যুঁজ কৰিছিল আৰু তৃতীয় পাণ্ডৱ অৰ্জুনৰ হাতত বীৰ গতি লাভ কৰিছিল এই মহান পৰাক্ৰমী ভগদত্তৰ পাছত আৰু 17জন ৰজাই প্ৰাগজ্যোতিষপুৰত ৰাজত্ব কৰিছিল নৰকাসুৰ বংশৰ শেষৰজন ৰজা সুপৰ্ণ তেওঁৰে সেনাপতি পুষ্যবৰ্মাই সুপৰ্ণক হত্যা কৰি প্ৰাগজ্যোতিষৰ ৰজা হয় বৰ্মন বংশীয় সৰ্বমুঠ 13জন ৰজাই প্ৰাগজ্যোতিষত ৰাজত্ব কৰে আৰু শেষৰজন মধ্যযুগৰ ভাৰতৰ অন্যতম শ্ৰেষ্ঠ ৰজা আছে কামৰূপ ৰাজ ভাস্কৰ বৰ্মা কুমাৰ ভাস্কৰ বৰ্মা চিৰকুমাৰ আছিল কুমাৰ ভাস্কৰ বৰ্মাৰ ৰাজত্বৰ প্ৰাৰম্ভিক বৰ্ষতে ভাস্কৰত্ব নামে নতুন চনৰ প্ৰচলন হৈছিল যি আজিও চলি আছে এইজন বিচক্ষণ দূৰদৰ্শী ৰজাই প্ৰাচীন কামৰূপৰ শিক্ষা সংস্কৃতি উল্লেখনীয় উত্তৰণ সাধন কৰি গৈছে তেওঁ ৰাজত্ব কালতে চীনৰ পৰিচালিত ASSAM কামৰূপলৈ আহিছিল এলাহাবাদৰ স্থানত কামৰূপৰ কথা উল্লেখ আছে প্ৰাগজ্যোতিষপুৰৰ ৰজা কুমাৰ
ভাস্কৰ বৰ্মা আৰু উত্তৰ ভাৰতৰ পৰাক্ৰমী ৰজা হৰ্ষবৰ্ধনৰ পৰম মিত্ৰতা আছিল। হৰ্ষবৰ্ধনৰ পৰম মিত্ৰতাৰ কথা ইতিহাসে আজিও সোঁৱৰায়। বৰ্তমানৰ ৰজাজনৰ নাম ভাস্কৰ বৰ্মা। পঢ়া শুনাত ৰজাৰ বৰ আস্থা আৰু তেওঁৰ প্ৰজাবৰ্গও তেওঁৰ বৰ অনুগামী। দূৰ দূৰণিৰ পৰা শিক্ষান্বেষীসকলে এই ঠাইলৈ শিক্ষা লাভৰ বাবে আহে। ৰজা নিজে বৌদ্ধ ধৰ্মাৱলম্বী নহলেও বৌদ্ধ ভিক্ষুকসকলক সমাদৰ কৰে। কুমাৰ ভাস্কৰ বৰ্মাৰ উত্তৰাধিকাৰী অবিহনে আৰম্ভ হ'ল গণবিদ্ৰোহ, ৰাজনৈতিক অস্থিৰ অৱস্থা। সেই সময়ত শালস্তম্ভ বংশই কামৰূপৰ ৰাজ্যভাৰ গ্ৰহণ কৰে। নানান উত্থান পতনৰ পাছত শালস্তম্ভ বংশৰ শেষৰজন ৰজা ইয়াৰ সিংহয়ো অপুত্ৰ হোৱা হেতুকে পাল বংশৰ ব্ৰহ্মপাল কামৰূপৰ ৰজা হয়। তাৰ পাছতে নীলধ্বজে প্ৰাগজ্যোতিষপুৰৰ পৰা ৰাজধানী তুলি নি কমতাপুৰত এখন বিতোপন ৰাজধানী পাতে। ঐতিহ্যমণ্ডিত কামৰূপ কমতাপুৰ নামে জনাজাত হ'ল। নীলধ্বজৰ লোকান্তৰৰ পাছত পুত্ৰ দুৰ্লভ নাৰায়ণ কমতাপুৰৰ ৰজা হয়। তেওঁৰ দিনতে শ্ৰীমন্ত শংকৰদেৱৰ আদি পুৰুষ চণ্ডীবৰ প্ৰমুখ্যে 7 ঘৰ কায়স্থ আৰু 7 ঘৰ ব্ৰাহ্মণ কন্নজৰ পৰা আহি কামৰূপত থিতাপি লয়। দুৰ্লভ নাৰায়ণৰ পৰৱৰ্তী ৰজা চক্ৰধ্বজৰ ৰাজত্ব কালতে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ 1449 চনত জন্ম হয়। শংকৰদেৱৰ আবিৰ্ভাৱ হৈছিল অসমৰ জনজীৱনৰ বৌদ্ধিক বিকাশ সাধিবৰ নিমিত্তে। মানৱ ধৰ্মৰ প্ৰতি, সমাজৰ প্ৰতি গভীৰ দায়বদ্ধতাৰে বৰ্ণভেদ, ব্যক্তি বৈষম্য ধৰি এখন নতুন সমাজ গঢ়াৰ সংকল্প লৈ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে তেওঁৰ অন্যতম শিষ্য মাধৱদেৱক লগত লৈ অসমৰ ধৰ্ম সংস্কৃতিৰ ব্যাপক পথ পৰিৱৰ্তন কৰিলে, প্ৰতিষ্ঠা কৰিলে এক শৰণ নাম ধৰ্ম বা নৱ বৈষ্ণৱ ধৰ্ম, গঢ়িলে অসমীয়া ভাষা সাহিত্য সমাজ সংস্কৃতিৰ নতুন কটকটীয়া ভেটি, সৃষ্টি কৰিলে নাট ভাওনা আৰু অভিনৱ গীত মাত। কৈ থাকো মানে উৰকে নপৰে শংকৰ মাধৱৰ কথা, শংকৰ গুৰুৰ কথা ইমানতে এৰি কওঁ ৰাজবংশৰ কথা। চক্ৰধ্বজৰ পৰৱৰ্তী মহাপৰাক্ৰমী ৰজা নীলাম্বৰ। ইয়াৰ পাছৰ কোচবিহাৰৰ ৰজা বিশ্বসিংহৰ পুত্ৰ মল্লদেৱ নৰনাৰায়ণ নাম লৈ কোচ ৰাজপাটত উঠে আৰু ভাতৃ শুক্ৰধ্বজক চিনাৰায় নাম দি যুৱৰাজ তথা সেনাপতি পাতে। চিনাৰায় এজন বাহুবলী আৰু যুদ্ধবিদ্যাত উন্নত যুৱৰাজ আছিল আৰু সুদূৰ প্ৰসাৰী ৰাজ্য বিস্তাৰ কৰিছিল।
চুতীয়া ৰাজ্যৰ আদি ৰজা আছিল। চুতীয়া ৰাজত্বৰ শেষৰজন ৰজা নীতিপালে আহোমৰ সৈতে হোৱা ৰণত মৃত্যুবৰণ কৰে আৰু সাধনী ৰাণীয়ে স্বাভিমান ৰক্ষা কৰি চন্দনগিৰি পৰ্বতৰ টিঙৰ পৰা জাপ দি তনু ত্যাগ কৰে। সৌৱা পাটঘাই পৰ্বতৰ সিপাৰৰ পৰা সোমাইছিল। 18 বছৰ মুন নামত ৰাজত্ব কৰাৰ পাছত সিপাৰৰ পৰা বিহিনেদি ভটিয়াই সৌমাৰত সেয়া স্বৰ্গদেউ চুকাফা নহয়নে? লগত সেয়া মাটি ৰনোৱা, ঘোঁৰা ৰনোৱা, হাতী আৰু বিষয়া বৰ্গ নাই লগত সময় কোনো নাৰী। মৰাণৰ 4গৰাকীকৈ কুঁৱৰীক তেওঁ বিয়া কৰালে আৰু সমাৰৰ বাদেও কামৰূপৰ অন্যান্য কাৰ্যক তেওঁ কৰতলীয়া কৰি লৈ অতি কম সময়তে নিজকে মহাপ্ৰতাপী ৰজা হিচাপে প্ৰতিষ্ঠা কৰিলে। এই সময়তে চুকাফা হৈ পৰিল অসম, অৰ্থাৎ যাৰ সমান নাই। সেয়ে তেওঁ বিস্তাৰ কৰা ৰাজ্যৰ নাম হৈ গৈ অসম দেশী। মুংডং চুংখা এইখনেই সোণোৱাৰী দেশ। পাহাৰ ভৈয়াম নদ নদীৰে ভৰপূৰ এই শ্যামলী ভূমিখণ্ডত আমি ভাতৃত্ববোধ প্ৰতিষ্ঠা কৰিম আৰু সজাই তুলিম খেতি পথাৰ। ৰেচম, মুগা, পাট প্ৰস্তুত কৰি আমাৰ বৰাহী, কছাৰী, দেউৰী, চুতীয়া তিৰোতাই আপোন মৰ্যাদাৰে কাপোৰ বব আৰু অসমৰ মানুহে দুচলীয়া ছালৰ ঘৰ সাজি বসবাস কৰিব। তেতিয়াৰ পৰাই অসমত প্ৰৱৰ্তন হ'ল অসম আৰ্হিৰ ঘৰ। এইদৰে স্বৰ্গদেউ চুকাফাই ন চিন্তাৰে অসমত এটা বৈপ্লৱিক পৰিৱৰ্তন আনিলে আৰু বৰ অসমৰ ভেটি গঢ় দিলে। 39 বছৰ বিচক্ষণতাৰে ৰাজ্যশাসনৰ পাছত অতি বৃদ্ধ অৱস্থাত 1268 চনত চুকাফা স্বৰ্গীয় হয়। অনেক উল্লেখযোগ্য ঘটনা পৰিঘটনাৰ মাজেৰে আহোম স্বৰ্গদেউসকলে 600 বছৰ ৰাজত্বৰ গৌৰৱময় সোণালী অধ্যায়ৰ ৰচনা কৰি থৈ যায়। ৰণ ৰণ মহাৰণ কোনে সকল অসম ভূমি ৰণাংগ। এবাৰ নহয়, দুবাৰ নহয়, 12 বাৰ মোগলে অসম দেশ আক্ৰমণ কৰিছিল। প্ৰথম আক্ৰমণ শিৰসাগৰ তুৰ্কী চুলতান মোহাম্মদ বখতিয়াৰ খিলজীৰ তুৰ্কী সেনাৰ ধৰাশায়ী কৰিছিল। সেই সময়ত কামৰূপ ৰাজ্যৰ ৰজা পৃথু মহাৰাজ সমগ্ৰ উত্তৰ পূব ভাৰতত প্ৰভুত্ব বিস্তাৰ কৰা বখতিয়াৰ খিলজীৰ পৃথু মহাৰাজৰ হাততে চৰম পৰিণতি ঘটিছিল। পৰৱৰ্তী সময়ত বানবাৰী, কাজুলীমুখ, টিকাখুৰী, বৰনদীমুখ আৰু গুৱাহাটী 5খন ৰণত মোগলে বিষম ৰূপে পৰাজয় বৰণ কৰে। ইয়াৰ পাছতে অসমীয়া গৌৰৱোজ্জ্বল ঐতিহাসিক শৰাইঘাটৰ ৰণ ঔৰংজেবৰ হৈ অংগৰাধিপতি ৰামসিংহৰ বিশাল সেনাবাহিনী আৰু লাচিত বৰফুকনৰ নেতৃত্বত পৰম বিক্ৰম ৰামসিংহক নিপাত কৰিবলৈকে লাচিত বৰফুকনে জন্ম লৈছে। সি আকৌ যুঁজ দিব খোজে ইন্দ্ৰবংশীয় বীৰ আহোম স্বৰ্গদেউ চক্ৰধ্বজ সিংহৰ বিপৰীতে। বিদেশী বঙালক মই মানাহৰ সিপাৰলৈ খেলিবই লাগিব। লৈ বোলা মোক শাৰীৰিক অসুস্থতাৰে মই যুঁজ কৰিম। কোনো বাধাই লাচিত বৰফুকনক কৰ্তব্য বিমুখ কৰিব নোৱাৰে। আহোমৰ জয় হ'ল। মানাহলৈকে ৰাজ্য বিস্তাৰ হ'ল। আহোম ৰাজ্যৰ কলেবৰ বাঢ়িল আৰু বাঢ়িল ৰজা মন্ত্ৰীৰ অহংকাৰ। এচটা কিলা ডাৱৰে চানি ধৰিলে অসমৰ আকাশ। অসমৰ দুৰ্ভাগ্য মহামন্ত্ৰী পূৰ্ণানন্দ বুঢ়াগোহাঁইৰ অকালতে কালপ্ৰাপ্তি হ'ল। স্বাৰ্থপৰ মদন বৰফুকনে দেশদ্ৰোহিতা কৰি মানক আদৰি আনিলে। মান
কেপ্টেইন ৰিচাৰ্ডৰ লগত মান সেনাৰ 3খনকৈ ৰণ হ'ল আৰু মান সেনা পৰাজিত হ'ল। ব্ৰিটিছ সেনাই খেলি মান সেনাক ইয়াংলুক পোৱালেগৈ আৰু ব্ৰহ্মদেশৰ ৰজাই পৰাজিত হৈ ১৭২৬ চনত ২৪ ফেব্ৰুৱাৰীত ব্ৰিটিছৰ সৈতে সন্ধি কৰে। সন্ধি অনুসৰি অসম দেশ আহোমৰ হাতৰ পৰা ব্ৰিটিছৰ হাতলৈ গুচি যায়। মানক খেদি অসম মুক্ত কৰি ঘূৰি যোৱাৰ প্ৰতিশ্ৰুতি দিও অসমৰ চহকী প্ৰাকৃতিক সম্পদ ৰাজি দেখি ব্ৰিটিছ ইয়াতে ৰৈ গ'ল। ৰংপুৰৰ কাৰেঙত ইংৰাজৰ ইউনিয়ন ত্যাগ কৰিল। আসামের তাই নাগিরি ইন্ডিয়া সাথে নাগিরি আসামে হলো ইন্ডিয়া আজি মোৰ ৰাজ অভিষেকৰ দিন। ৰাজমুকুট পৰিধান কৰি হেংদাং হাতত লৈ মই সিংহাসনত আৰোহণ কৰিম। কিন্তু মই এই সকলো ৰাইজৰ সেৱাত দেশ উদ্ধাৰৰ ব্ৰতত বিসৰ্জন ৰাইজে যি আসনতেই মোক বহুৱাই সেই মোৰ কাৰণে সিংহাসন। ৰাইজৰ চৰণৰ ধূলি মোৰ শিৰৰ মুকুট। এই উন্মুক্ত হেংদাং হাতত লৈ ধৰ্মৰ নামত দেশৰ নামত কামাখ্যা গোসাঁনীৰ শপত খাই মই অংগীকাৰ কৰিলো, ঘ বঙাল পৰ বঙাল বগা বঙালক ৰাজ্যৰ সিপাৰলৈ খেদিম। কোনে শপত খায়? এয়া আমাৰ গোন্ধৰ কোঁৱৰ নহয়নে? এৰা এইজনে সেইজন সাহসী কোঁৱৰ যিজনে বগা বঙলাক খেদাৰ সংকল্প লৈছিল। ইংৰাজ সকলো কম নহয়। অসম ভূমিৰ গৰ্ভ বিদাৰি উলিয়ালে পনীয়া সোণ আৰু প্ৰতিষ্ঠা কৰিলে বৃহৎ বৃহৎ চাহ বাগিচা, সেউজীয়া সোণ। অসমত স্থাপিত হ'ল ইংৰাজ শাসন। কিন্তু চৌপাশে স্বাধীনতাৰ শিকৰি চিঙাৰ বাবে অগণি জুৰিল ব্ৰিটিছৰ বিৰুদ্ধে জাগৰণ। অসমত এই জাগৰণৰ অন্যতম কাণ্ডাৰী আছিল পিয়লি ফুকন মণিৰাম দেৱান। মই তোমালোকৰ ওচৰত ভদ্ৰতা শিকিবলৈ অহা নাই চাহাব। ক'ব পাৰানে চাহাব, ৯২ সন্ধিৰ কোন চুক্তিমতে অসম দেশৰ ৰাজপাট তোমালোকে দখল কৰিলা? অবছৰীয়া ৰজা কৰিয়ালৈ চিৰাচিৰ কৰি মণি মুকুতা আটাইবোৰকে নিজ দেশলৈ চালান দিলা। এই নেকি এটা সুসভ্য জাতিৰ পৰিচয়? কৰিবা চাহাব, মণিৰাম দেৱানৰ দেহা মাটিৰ লগত মিহলি হৈ গ'লেও প্ৰবঞ্চ বঙালৰ ওচৰত হাৰ নামানে। প্ৰতিবাদী ধৰা পৰিলে হয় আগে ফাঁচী, পাছত বিচাৰ। ১৮৩০ চনত পিয়লি ফুকনৰ ফাঁচী হ'ল আৰু ১৮৫৮ চনৰ ২৬ ফেব্ৰুৱাৰী তাৰিখে মণিৰাম দেৱানৰ ফাঁচী। এনেদৰে অন্যায়ভাৱে ফাঁচী কাঠত ওলমি পিয়লি ফুকন, জীউৰাম দুলীয়া বৰুৱা, মণিৰাম দেৱান, পিয়লি বৰুৱা অসমীয়া আইৰ সুযোগ্য সন্তান। মই কেৱল নীৰৱে চাই থাকিলোঁ আৰু নীৰৱতি বৈ থাকিলোঁ। ভাগীৰথীৰ তীৰত পলাশীৰ যুদ্ধ। সূত্ৰপাতৰ ভাৰতবৰ্ষত ২০০ বছৰীয়া ব্ৰিটিছ ৰাজত্ব, মানৱ উন্নতিৰ অন্ধযুগ। ১৭৬৫ চনত ব্ৰিটিছে অধিকাৰ কৰা অসম প্ৰদেশৰ গোৱালপাৰা ৰণৰাম চৌধুৰীৰ নেতৃত্বত ৫০০ ব্ৰিটিছৰ ঘাটিত আক্ৰমণ কৰে। সেয়া আছিল ১৭৮৮ চনৰ ২২ নৱেম্বৰত ব্ৰিটিছসকলৰ বিৰুদ্ধে অসমীয়াৰ প্ৰথম তৈৰোধ অভিযান। ইয়াৰ পাছতে ১৯০৫ চনত বংগ বিভাজনে ভাৰতৰ জাতীয় জাগৰণ